হুঁচৰি লৈ যাওঁ। এতিয়া মোক ল'ৰাবিলাকে সোধে যে দাদা পুলিচৰ দৌৰ কেতিয়া হ'ব, আমি কওঁ জুলাইত দৌৰা হ'ব। 1,00,000 চাকৰি দিয়ে 35,000, আৰু 1,35,000 চাকৰি শেষ কৰিয়ে 2,00,000ৰ কাৰণে আমি যাত্ৰা আৰম্ভ কৰি দিম, কাম আৰম্ভ হৈ যাব। মানুহে হাঁহি থাকক, হাঁহি থাকোঁতেই কাম হৈ যাব, কাৰণ আমি যি কওঁ তাক কিবা এটা ভাবি কওঁ, তাক কিবা এটা চিন্তা কৰি কওঁ, আৰু তাক কৰিবৰ কাৰণে কওঁ। মই যেতিয়া কৈছিলোঁ যে 1,00,000 চৰকাৰী চাকৰি দিম, কংগ্ৰেছৰ মানুহবিলাকে মোক হাঁহিছিলে। আজিতো মই কৈছোঁ 1,00,000 নহয়, আমি পাৰিলে 1,50,000 পাৰ কৰি 2,00,000ৰ ওচৰা ওচৰি লৈ যাওঁ। এতিয়া মোক ল'ৰাবিলাকে সোধে যে দাদা পুলিচৰ দৌৰ কেতিয়া হ'ব, আমি কওঁ জুলাইত দৌৰা হ'ব। 1,00,000 চাকৰি দিয়ে 35,000, আৰু 1,35,000 চাকৰি শেষ কৰিয়ে 2,00,000ৰ কাৰণে আমি যাত্ৰা আৰম্ভ কৰি দিম, টকা পইচাও দিব নালাগে। আগতে কৈছিলে অৰুণোদয়টো বন্ধ হৈ যাব, এতিয়া অৰুণোদয় বন্ধ হোৱাৰ কথা বাদ দিয়ক, এতিয়া ঘৰে ঘৰে অৰুণোদয় যোৱা আৰম্ভ হ'ল। আত্মসহায়ক গোট হ'ল, গাঁৱৰ 40,00,000 40,00,000 মহিলাৰ বেংক একাউণ্টত লাখপতি বাইদেউ 10,000 টকা কৰি আমি পঠাম, আৰু নগৰৰো 5,00,000 বাইদেউৰ একাউণ্টত আমি 10,000 টকা কৰি পঠাম, 4,500 কোটি টকা। মানুহে কল্পনাও কৰিব পৰা নাছিল। আজি আপোনালোকে চিন্তা কৰক, যোৰহাটত যেতিয়াই মই আহোঁ কয় ভোগদৈ আৱৰ্জনা দি পূৰ্ণ হৈ গ'ল, আজি ভোগদৈ লিগেচি ৱেষ্টটো কোনে খালী কৰাই আছে, আমি কৰাই আছোঁ। আজি একো কামেই বাকী নাই, প্ৰত্যেকটো কাম আজি আমি হাতত লৈছোঁ। অসমত যদি ইনফ্ৰাষ্ট্ৰাকচাৰ চাওঁ, ইনফ্ৰাষ্ট্ৰাকচাৰ, অসমত যদি আমি দৰিদ্ৰ কল্যাণ চাওঁ, দৰিদ্ৰ কল্যাণ, অসমত যদি আমি সামাজিক উন্নয়ন চাওঁ, সামাজিক উন্নয়ন, আজি প্ৰতিটো পৰ্যায়তে আমি কাম কৰিছোঁ।